এইখিনি হৈছে ভূত জলকীয়া। ভূত জলকীয়া গোটে মানে হলদি হৈ গলে দলং আছে। ছাগল মারি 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 ফটো দুকপিমান লৈ যাওঁ এই পথাৰৰ পৰা। এইখিনি হৈছে ভূত জলকীয়া। ভূত জলকীয়া মই এবাৰ কৰিব বিচাৰিছিলোঁ আৰু তাকে মই পচাইছিলোঁ আৰু এতিয়া মই খাচী কৰিছোঁ যৰপৰা য'ত পচাইছিলোঁ তাৰ পৰা মানে চেঞ্জ কৰিছোঁ ইয়ালৈ গে ডিচপ'জেল গিলাচত। আৰু ইয়াত গোবৰ মাটি দিয়া আছে আৰু পানী দিয়া আছে কাৰণ আৰু এইখিনি এতিয়া ছাঁত থৈছোঁ কাৰণ জীৱ লাগিব অলপ। তাৰপিছত ৰ'দলৈ উলিয়াই দিম আৰু মই ৰ'দত অলপ উলিয়াই থৈছোঁ চাওঁ বোলক ৰ'দত উলিয়াই থোৱাখিনি। আৰু এনেদৰে মই ৰ'দত দিছোঁ এইখিনি দুদিনৰ আগত। এইখিনি মানে জীছে বুলি ক'ব লাগিব আৰু বহুত আছে প্ৰায় 300-400 পুলি মই ৰুম। আৰু য'ত মই পচাইছিলোঁ তাত বোলক দেখুৱাওঁ আপোনালোকক। আৰু মানে মই য'ত পচাইছিলোঁ তালৈ আপোনালোকক যদি দেখাওঁ ইয়াতে পচাইছিলোঁ ইয়াত প্ৰায় এতিয়া প্ৰায় মানে ইয়াৰ পৰা মই চেঞ্জ কৰিছোঁ তাত গিলাচলৈ নিছোঁ তেতিয়া মানে তাত পচাই দিম সুন্দৰভাৱে। আৰু য'ত মই মানে ৰুম তালৈ আজি গৈ আছোঁ মই এয়া এবাৰ এইখিনি সকলোখিনি ভূত জলকীয়া হয়। ইয়াত মোটামুটি আৰু মানে 500-600 পুলি উলিয়াব পাৰিম। অলৰেডি মই 200 পুলি উলিয়ালোঁ কিন্তু মোৰ টাৰ্গেট আছিলে 300-400 ভিতৰ পুলি। আৰু তাৰ সকলো বিলাহী আৰু কবি ৰুই থোৱা আছে বোলক আজি যাওঁ মই দেখাওঁগৈ তাত কি কেনেকৈ। কিন্তু মই যোৱা নাই মাহঁতে কাম কৰি আছিলে পথাৰত মই ব্যস্ততাৰ বাবে। তো বোলক তাত দেখুৱাওঁ আজি আপোনালোকক। আৰু মই এতিয়া য'ত মানে লগাইছোঁ তাত যোৱাৰ আগতে মই এটা বস্তু আপোনালোকক দেখুৱাম মোৰ ভাল লগা। তো এতিয়া মানে এইটো ছিজনত সৰিয়হ বুলি ক'লে মানে আমাৰ ইয়াত বিখ্যাত বুলি ক'ব লাগিব। আৰু এতিয়া সকলোতে সৰিয়হ আৰু মাটিমাহ ছিজন। মাটিমাহ এতিয়া তুলিছে প্ৰায়বিলাক মানুহে। আৰু তো চাওক এয়া নদী সিপাৰে গোটেই সৰিয়হ সৰিয়হ। মই বেক কৰি দেখুৱাইছোঁ কিমান সুন্দৰতা হৈ আছে একদম হালধীয়া আৰু হালধীয়া হৈ আছে গোটেই মানে হালধীয়া হৈ পেলাই দলং আছে গোটেই হালধীয়া আৰু হালধীয়া। ইয়াত বহুত কমেই এই সিপাৰত কিন্তু আৰু এইফালে এতিয়া মই যাম তাত মানে পুৰা মানে বহুত আলু হওক বা মাটিমাহ হওক সৰিয়হ সকলো আমাৰ এতিয়া এফালেদি যাম। তো বোলক লেটছ গো। মোৰ যিখন মানে মোৰ লগত একেৰাহে লাগি থকা মোৰ মানে বিপদৰ সময়ত বা মোৰ মানে য'ত জেগাত সোনকালে পোৱা সেইখন লৈ লৈছোঁ চাইকেল চলাই চাইকেল গৈ থাকোঁ। চাইকেল মাৰি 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 ভতি সোমালৈ যাওঁ তোমাক এৰি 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 আৰু এনেকৈ যাওঁগৈ আৰু মনোৰঞ্জন কৰি কৰি অকণমান জীয়াই থকা জীৱনত মুঠতে হাঁহি ফুটিয়া থাকিব লাগে। গান গাই মানে দুখবোৰ যাতে মানে পাহৰি থাকোঁ আমি মানে কি হয় মৰাৰ পিছত বোলে এইবিলাক আগত যদি অকল খং ৰাগ কিবা কিবি লৈ থাকোঁ না জীৱনটো এনেকৈ গুচি যাব। গতিকেলৈ এতিয়া হাঁহি ফুটিয়াই গান গাই গান গাই মই আজি পথাৰলৈ গৈ আছোঁ য'ত মই বিলাহী কবি আৰু হেৰি কৰিছোঁ আৰু এই গোটেই সৰিয়হ সৰিয়হ চাওঁ। Yeah, everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's faking now. Yeah, she hates me now. I made mistakes, but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone. That's the only way I know. Feeling low, about to blow back up. Here I won't ever let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you. আৰু এতিয়া মই পাই গ'লোহি এই বাগান মানে সৰু হোৱাকে ক'ত লগাইছোঁ কি কৰিছোঁ আপোনালোকক এতিয়া দেখাম না। মই পাই গ'লোহি এয়া চাওক ইয়াতে সকলোখিনি ইয়াতে লগোৱা হৈছে আৰু বিলাহী মোটামুটি যি গ'ল এয়া চাওক ইয়াতে লগাইছোঁ এইখিনি বিলাহী। বিলাহী পুলি প্ৰায় জিলে বিলাহী পূৰা গোবৰ দি লগাইছে আৰু মাহঁতে সকলোখিনি কৰিছে। আৰু এইফালে কবি পুলি আছে কবিটো এমুঠন এমুঠন কবিও এয়া গাইছ। এতিয়া বিলাহী পানী দিয়া আছোঁ বিলাহী আৰু কবিত এই আপোনালোকে দেখিছে বিলাহী কবি কবিত পানী দিয়া হৈ গৈছে অলৰেডি। আৰু মানে এতিয়া এই বিলাহীত দি আছোঁ আৰু মানে কি হয় ইমান মৰম চেনেহ কৰিছোঁ না সিহঁতক লাগিলে তহঁতক একদম কেঁচুৱা লোৱাৰ আগতে মৰম কৰিছোঁ দেই পানী দি গৈছোঁ পূৰা নালাগিব লাগিলে কিবা যদি খেলিমেলি কৰ নহয় তহঁতক দিম গুৰিতে দিম তহঁতক গম পাইছ নহয় মোৰ খংটো এয়া চাওক এইখিনি সকলো। আৰু এতিয়া কবি পোৱালি দৰ মানে পুলি দৰ দেখাওঁ পোৱালি দৰহে হয় এয়া কবি পুলি।
আৰু এয়া জলিকাৰ কাৰণে এই গোবৰ দি থৈছোঁ আৰু গুড়ি কৰিব লাগিব অলপ মোটামুটি মানে জলিকাৰ কাৰণে প্ৰায় ডিষ্টেঞ্চটো আৰু অলপ লাগিছিলে কিন্তু হৈ যাব প্ৰায় এই দূৰত্বটো হৈছে 3 হাত মোটামুটি কৰিছোঁ এই জলিকাৰ কাৰণে এয়া খুলিটো মানে ফাইনেলি ৰুলে দেখা পাব এয়া এইটো বিলাহী এইফালে জলকীয়া আৰু জলকীয়া মানে ভূত জলকীয়া গম পাইছে আপোনালোকে এয়া গোবৰ দি থৈছোঁ আৰু ইয়াৰ লগত দিম মানে কিবা কিবি অলপ দৰৱ চৰব দিব লাগিব পোক চোক নাখাবৰ কাৰণে আৰু ইয়াত সম্পূৰ্ণ গোবৰ দিছোঁ আৰু লগত কিবা কিবি অলপ দিব লাগিব নিদিলেতো নহ'ব গতিকেলৈ এয়া লাগি থকা হৈছে কি হয় নাজানো ভূত জলকীয়া আৰু জ্বলাটো খুবেই প্ৰয়োজনীয় আমাৰ খাদ্যত বা আৰু কি হয় নাজানো মুঠতে লাগিলে হয় ইয়াত এতিয়া মোটামুটি 200মান ধৰিব আৰু 100মান উলিয়াব লাগিব জেগা আৰু মানে ফেন্স ভূত জলকীয়াৰ কাৰণে প্ৰায় উপযোগী ঠাই বুলি মই এনেই অনুমান কৰিছোঁ কাৰণ দেখিছোঁ কিন্তু ইয়াত মানে কি হয় ছাঁটো এবেলাহে পৰে এইগাল থাকিলে চাগে চাওক বিলাহী পুলি এখন বিলাহী পুলি এইগাল কবি পুলি কবি পুলি বহুত থাকিলে মিছ মৰা নাই এইখিনি জলকীয়া পুলিখিনিও মিছ মৰা নাই বাৰু অৰ্থাৎ হা পানী দি শেষ হৈ গ'ল জাতিলৈ চাং হৈ গ'ল এখন ওৱা এই দি জাতিলাও হৈ গ'ল জাতিলাও কেমেৰা লাগি আছে আকৌ জাতিলা এটা নিব লাগিছিলে সেইটো গাইজ এতিয়া মই মানে মামাহঁতৰ ঘৰৰ পৰা আহিলোঁ য'ত মই পানী চানি দিলোঁ পানী চানি দি আহিলোঁ আৰু এতিয়া মই ক'ত মানে সোমাইছোঁ ফটো দুকপিমান লৈ লওঁ চাই লওক আপোনালোকে আপোনালোককো দেখুৱাই দিছোঁ এইটো ভিউ আহিলোঁ যেতিয়া আৰু মানে ফটো দুকপিমান লৈ যাওঁ এই পথাৰত পৰা তাৰপিছত মানে কি এই সৰিয়হ ফুলীয়া এতিয়াতো ছিজনটোত পূৰা সৰিয়হ ফালি আছে সৰিয়হ ফুলৰ মানে ফটোৰ লগত মাৰি এই ইয়াত ফটো মাৰি লওঁ দুকপিমান লৈ লওঁ ধুনীয়াকৈ মানে ময়ো মানে কিবা কিবি ইনষ্টাগ্ৰাম আৰু ফেচবুকত দিব লাগিব হোৱাটছএপত এতিয়া মাছ চাব আহি গ'লোঁ এয়া মাছ উঠাই আনিছে চাওঁ আজি বহুত দিনৰ মই লোকেল মাছ পুঠি মাছ চাওঁ আৰু এতিয়া বহুত দিন দেখা নাই পুঠি মাছ কাৰণ নধৰা হ'লে যে সেইকাৰণে নেদেখা হ'লোঁ এই মাছ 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 পুঠি মাছ অকল পুঠি মাছে যে পুঠি মাছ সেইকেইটাই হা ফটো এইখনে হৈছে আমাৰ বিল ইয়াত এইফালে সৰিয়হ কৰা হয় তাৰপিছত আৰু ইয়াতে মাছ মানে বিল বেচে তাৰপিছত মাছ ইয়াত ধৰি থাকে এতিয়া বিষয়া মানে মাছ ধৰি আছে কথা ক'ব লাগিব আগতে মানে ইয়াত মাছ বহুতেই পোৱা যায় এতিয়া মেটেকাটো সংখ্যাটো বেছি হোৱাৰ কাৰণে মাছৰ সংখ্যাটো কম আৰু তাতে মানে আগতকৈ মাছটোতো কমিলেই লোকেল মাছ খুব কম মানে এইটো আৰু ইয়াৰ পৰা যাওঁ এতিয়া আৰু মানে মই আজি য'ত গৈছিলোঁ তাৰপৰা মানে আহিলোঁ আপোনালোকক ভিডিঅ'টো দেখালোঁ আৰু মই মানে কি কি কৰি আছোঁ গতিকে মানে কিবা এটা মানে সৰুকৈ খেতিৰ নামত আৰু সৰুকৈ ভূত জলকীয়া খেতি আৰু কিবা কিবি এতিয়া ভূত জলকীয়াটো এতিয়ালৈকে ৰোৱা নাই ফাইনেলি এতিয়া ৰুম আপোনালোকক দেখুৱাম তো এতিয়া খেল আছে ফুটবল খেল চামগৈ আৰু মই ইয়াৰ পৰা মানে ঘৰ পালোঁহি আমাৰ গাঁৱত তো বোলক খেল চাওঁগৈ আৰু এতিয়া আপোনালোকক মানে ইয়াতে বাই বাই টাটা দি দিওঁ নেকি এনে বাৰু ব'লকচোন বাৰু চাওঁ যদি কৰিবলৈ ভাল হয় তেনেহ'লে কৰিম আৰু